আজি আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ মহিলা মৰ্চাৰ উদ্যোগত অসমীয়া গামোচা নিৰ্মাণৰ এটা প্ৰশিক্ষণ শিবিৰ অনুষ্ঠিত হৈছিলে আৰু বহুত ছাত্ৰী আহি এই প্ৰশিক্ষণ অনুষ্ঠানত যোগদান কৰিলে এটা মানুহৰ মাজত গামোচাক লৈ সচেতনতাৰ সৃষ্টি হ'ল অংশগ্ৰহণ কৰি মোৰো খুব ভাল লাগিলে মহিলা মৰ্চাক ধন্যবাদ জনাইছোঁ পাৱাৰলুম অসমত একেবাৰে নিষিদ্ধ অলৰেডি আমি ভাবিছোঁ যে এইবাৰ মানুহৰ ঘৰততো পাৱাৰলুম আছে কোনোবাই আগত কিনি থোৱা এইবাৰ বিহুত কোনেও সেইবোৰ ব্যৱহাৰ কৰিব নালাগে প্ৰত্যেকটো অসমৰ পৰিয়ালে অসমীয়া বঙালী হিন্দীভাষী যোনেই অসমত আছে সকলোৱে এইবাৰ এখন হেণ্ডলুমৰ অসমীয়া গামোচা কিনক 60 লাখ গামোচা বিক্ৰী হৈ যাব সেইটোকে মই আশা কৰিছোঁ বহুত ভাল লগা এটা পৰিৱেশ আৰম্ভণিতে যিধৰণে ভাবিছিলোঁ কেনেকুৱা হ'ব কি হ'ব কাৰণ লতাশিল খেলপথাৰত প্ৰথমবাৰৰ কাৰণে এনেকুৱা বয়ন প্ৰশিক্ষণ কৰ্মশালা হৈ আছে য'ত 20খন খাল আছে আৰু যেতিয়া দিন গৈ আছে আজি তৃতীয়টো দিন ইমান সুন্দৰ এটা ফিডবেক পাইছোঁ আৰু আজি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰদেৱে ইয়াতে উপস্থিত হয় গোটেই পৰিৱেশটো তেখেতসকলে চাই আৰু গৌৰৱ অনুভৱো কৰিছোঁ যে কাৰণ আমি স্বাভিমান শব্দটোৰ ব্যৱহাৰটো প্ৰায় কৈ থাকোঁ বিভিন্ন বিতৰ্কত গামোচাখনৰ কথা কওঁ কিন্তু আমি কিমান সংখ্যক লোকে গামোচাখনৰ বিষয়ে আমি সজাগতা আনিব পাৰিছোঁ যে গামোচাখন কেনেকৈ বয় বা বন শিল্পৰ প্ৰতি কিমান সজাগতা আমি আনিব পাৰিছোঁ এটা ক্ষুদ্ৰ প্ৰয়াস কৰিছোঁ প্ৰতীকীৰ ৰূপত লতাশিল খেলপথাৰত অহা কাইলৈ আমাৰ শেষ দিন আৰু আচলতে আমি এইটোতেই শব্দ থাকিব বিচৰা নাই যে অহাকালি শেষ পিছৰ পৰ্যায়ত যিহেতু ৰাইজৰ পৰা ইমান বেছি ভাল সহযোগ পাইছোঁ আৰু গতিকে শিক্ষাৰ্থীসকলে যথেষ্ট আগ্ৰহী ৰূপত ইয়াতে আহিছে তেখেতসকলে শিকিছে গতিকে পিছৰ পৰ্যায়ত আমি জিলাসমূহত লৈ যোৱাৰ কথা চেষ্টা কৰিম যে কাৰণ যিহেতু ছামাৰ ভেকেশ্যন আহি আছে বা বিহু কমিটিসমূহো আছে বিভিন্ন আমাৰ অসমত গতিকে চেষ্টা কৰিম আৰু 20খন খালত আমাৰ 10খনকৈ গামোচা আছে গতিকে 200খন গামোচা আমি প্ৰস্তুত কৰাৰ কাৰণে চেষ্টা কৰিম অহাকালিৰ ভিতৰত ইতিমধ্যে 80খন হৈ গৈছে গতিকে মই সকলোকে অনুৰোধ জনাইছোঁ যে আপোনালোকে আহক লতাশিল খেলত যিহেতু কাইলৈ শেষ দিন আহি আপোনালোকৰ সন্তানক দেখুৱাই যাওক আৰু কেনেকৈ আমি বয়ন শিল্পৰ লগত আৰু গামোচাখনো কেনেকৈ তৈয়াৰ হয় আমি কিছু সম্যক জ্ঞান দিয়াৰ কাৰণে চেষ্টা কৰোঁ